আমাৰ চাচনি সুদুপৰা গাঁৱৰ আদৰ্শ মহিলা ভি ডি বিয়ে আমাৰ এই অঞ্চলটো সুৰক্ষিত কৰিবৰ কাৰণে আমি গোটেই মহিলা ওলাই আহিছোঁ। আৰু বিশেষকৈ স্বাধীনতা দিৱসৰ পাক মুহূৰ্তত বহুতো ঠাইত বহুত অঘটন ঘটিব পাৰে, তেনেকৈ আমি আমাৰ অঞ্চলটো আমি সুৰক্ষিত কৰিবৰ কাৰণে আগবাঢ়ি আহিছোঁ। আৰু বিশেষকৈ আমি স্বাধীনতা দিৱসৰ 15 আগষ্ট দিনালৈকে আমি ডিউটি কৰি যাম। আৰু বিশেষকৈ আমি সেই দিনটো বুলিয়ে নহয়, আমাৰ বহুতো বিশেষকৈ পিছতো আমাৰ এনেকুৱা দিন আহিব, আমি এনেকুৱা সময়খিনিত আমি আমাৰ সকলো মহিলাই আমি এই কৰ্তব্য কৰিবলৈ প্ৰস্তুত হৈ আছোঁ। আৰু আমাৰ ইয়াততো আজি 50 জনৰো অধিক আছে আমাৰ পুৰুষ আৰু মহিলা সমান্তৰালভাৱে আমি এইখিনি আমাৰ কৰ্তব্য কৰি আছোঁ। আৰু আগলৈও এনেকৈ আমি কৰি যাম আমাৰ নিজৰ অঞ্চলটো সুৰক্ষিত কৰিবৰ কাৰণে। আমি আপোনালোকৰ তৰফৰ পৰা আমি সেই দুষ্কৃতিকাৰীক আমি ইয়াৰ এইটোৱে মেছেজ দিম যে আমি সকলো চাচনি পুৰুষ আৰু মহিলা আমি সজাগ হৈ আছোঁ। আৰু তেখেতসকলে যদি আমাৰ চাচনি অঞ্চলত কিবা দুষ্কৃতিকাৰী সোমাব বিচাৰিছে, তেখেতসকলক আমি ইয়াৰ পৰাই সকীয়াই দিছোঁ। তেখেতসকলে আমাক ইয়াত কোনো ভুলতো আমাৰ ইয়াত অঘটন ঘটাব নোৱাৰে, আমি সকলো সজাগ হৈ আছোঁ। এই কথা চাগে আগন্তুক 15 আগষ্ট আহি আছে, এই 15 আগষ্টত স্বাধীনতা দিৱসত আমাৰ যাতে গোটেই নাহৰগড়িয়া থানা এলেকাটো আমি শান্তিপূৰ্ণভাৱে আমি যাতে আমি পঠিয়াব পাৰোঁ। তাৰ উপৰিও মানে ধৰক আমাৰ নাহৰগড়িয়া থানাৰ এলেকাত 100ৰ ওপৰত গাঁওৰক্ষী বাহিনী আছে। আমি যেনেকৈ এতিয়া আমাৰ 50-60 জন মানে পুৰুষ মহিলাই আমি ডিউটি দি আছোঁ আমাৰ অঞ্চলটো শান্তি শৃংখলা অতীত ৰাখিবৰ বাবে। ঠিক তেনেকৈ নাহৰগড়িয়া থানাৰ এলেকা বিভিন্ন প্ৰান্তত এনেকৈ আমাৰ দৰে আছে। আৰু আমি নাহৰগড়িয়া থানাৰ এলেকাত কোনো দুষ্কৃতিকাৰীয়ে যাতে 15 আগষ্টত কোনো ধৰণৰ অঘটন ঘটাব নোৱাৰে তাৰ বাবে আমি অধিক শক্তিশালী আৰু চোকা নজৰ ৰাখিছোঁ। বিশেষকৈ এইটো চাচনি এটা মেইন পথ, এই মেইন পথটোত আমি যাতে কোনো দুষ্কৃতিকাৰীয়ে সুবিধা ল'ব নোৱাৰে আৰু গোটেই আমাৰ অঞ্চলটো যাতে শান্তিপূৰ্ণভাৱে থাকিব পাৰে তাৰ মানসতে আমি ৰাখি গোটেই আমাৰ গাঁৱৰ মহিলা পুৰুষসকলে আমি দায়িত্ব সহকাৰে আমি চোকা নজৰ ৰাখিছোঁ। আৰু যিবিলাক আমাৰ নাকা চেকিং, নিয়মীয়া তালি চেকিং, আমাৰ ফালে যিমান গাড়ী অহা যোৱা কৰে আমি সকলোকে আমি ভদ্ৰভাৱে সুধিছোঁ আপোনালোকে ক'ৰ পৰা আহিছে, কি কথা, ইমাৰাটি কেনেকৈ হ'ল আৰু আপোনালোকে ক'ত যাব, এই গোটেই আমি ডিটেইলছবিলাক আমি তেখেতলোকসকলৰ পৰা লৈছোঁ। আমি তেখেতলোক এতিয়ালৈকে আমি অন ডিউটি অৱস্থাত আমি কোনো ধৰণৰ আপত্তিজনক মানুহ বা কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হোৱা বা দুষ্টিকাৰী আমি এতিয়ালৈকে মুখামুখি হ'ব পৰা নাই। এতিয়া আমাৰ কাষত পাইপলাইনো আছে, আমি পাইপলাইনত আমাৰ সতীৰ্থসকলে ডিউটি কৰি আছে। আমি আশা ৰাখিছোঁ আমাৰ এইটো অঞ্চলত কোনো মানে কোনো দুষ্টিকাৰীয়ে প্ৰৱেশ কৰিব নোৱাৰে আৰু প্ৰৱেশ কৰিলে তেখেতলোকে কোনো কণ্ডিশ্যন বাছি নাযাব।